আপোনালোকৰ ঘৰত নিশ্চয় একোখনকৈ গাড়ী আছে, বা গাড়ীৰ উপৰিও আপোনালোকৰ ঘৰত নিশ্চয় একোটাকৈ চিলিণ্ডাৰ আছে, গেছ চিলিণ্ডাৰ। আৰু নেচাৰেল গেছৰ লগত ৰিলেটেড যিবিলাক বস্তু আপোনালোকে ইউজ কৰে, সেইবিলাক যদি আপোনালোকে ইউজ কৰি আছে, ব্যৱহাৰ কৰি আছে, নিশ্চয়কৈ ব্যৱহাৰ কৰি আছে। আৰু সেইবিলাক যদি ব্যৱহাৰ কৰি আছে, তেন্তে আপোনালোকৰ বাবে এটা বেয়া খবৰ আছে, আৰু সেই বেয়া খবৰটো এই ভিডিঅ'টোৰ জৰিয়তে সবিশেষ জানিম। নমস্কাৰ, মই ভেগিজি চুকীয়া, আপোনালোকক এই ইউটিউব চেনেললৈ স্বাগতম জনাই আজিৰ এই ভিডিঅ'টো আৰম্ভ কৰোৱা হওক। আপোনালোকৰ ঘৰত নিশ্চয়কৈ এখনো বাইক আছে, বা যিবিলাক প্ৰাকৃতিক গেছৰ দ্বাৰা নিৰ্মাণ কৰা সম্পদেৰে আপোনালোকে যিবিলাক বস্তু চলাই থাকে, গেছ চিলিণ্ডাৰেই হৈ গ'ল উদাহৰণস্বৰূপে, সেই সকলোবিলাকৰ দাম বাঢ়িবলৈ গৈ আছে 1 এপ্ৰিল তাৰিখৰ পৰা। আৰু 1 এপ্ৰিল তাৰিখৰ পৰা আমি সকলোৱে জানো যে নিউ ফাইনেন্সিয়েল ইয়েৰ ষ্টাৰ্ট হয়, অৰ্থাৎ নতুন বিত্তীয় বৰ্ষ আৰম্ভ হয়। আৰু এই নতুন যিটো বিত্তীয় বৰ্ষ আহিবলগীয়া হৈ আছে, সেইটোৰ পৰা আচলতে সকলো প্ৰাকৃতিক গেছৰ দ্বাৰা নিৰ্মাণ কৰা সকলো বস্তুৰে দাম বাঢ়িব। আৰু সেইটো আচলতে দাম বাঢ়িব মানে সেইটো 18% দাম বাঢ়িব সকলো, আচলতে গেছেই হওক বা যিবিলাক তেলৰ জৰিয়তে পেট্ৰল ডিজেলেই হওক, সকলোবিলাকৰ দাম বাঢ়িব 18%। আৰু এইটো মই কোৱা কথা নহয়, এইটো কেইবাখনো আচলতে বাতৰি কাকত, টাইমছ অফ ইণ্ডিয়াই হওক বা যিবিলাক আচলতে অগ্ৰণী বাতৰি কাকত আছে, সকলোতে প্ৰকাশ পাইছে। আপোনালোকে চেক আউট কৰিব পাৰে চাৰ্চ কৰি। আৰু বন্ধু বান্ধৱীসকল, এই আচলতে দামটো এইবাবে বাঢ়িব যে আন্তঃৰাষ্ট্ৰীয় বজাৰত যেতিয়াই এই যিবিলাক তেলেই হওক বা গেছেই হওক, আন্তঃৰাষ্ট্ৰীয় বজাৰত যেতিয়াই এইবিলাকৰ ডিমাণ্ড বেছি হয়, তেতিয়াই এইবিলাকৰ দাম বাঢ়ে। আৰু এই যিবিলাক গেছৰে হওক বা যিবিলাক পেট্ৰল ডিজেল হওক, সেইবিলাকৰ আচলতে ছমাহৰ মূৰে মূৰে এটা নিয়ম আছে যে ছমাহৰ মূৰে মূৰে দাম নিৰ্ধাৰণ কৰা হয় প্ৰত্যেক বছৰৰ। আৰু ইয়াৰ আগৰ বছৰৰ দুবাৰ দাম নিৰ্ধাৰণ কৰা হৈছিলে, আৰু সেইটো আছিলে প্ৰথমটোত আছিলে 5.9% দাম বৃদ্ধি কৰা হৈছিলে প্ৰথম ছমাহত, তাৰ পিছৰ ছমাহত দাম বৃদ্ধি কৰা হৈছিলে 9.8%, আৰু বৰ্তমান সময়ত এইটো সম্ভাৱনা কৰা হৈছে যে এইটো 18% বাঢ়িব এই সকলোবিলাক প্ৰাকৃতিক গেছৰ দ্বাৰা, নেচাৰেল গেছৰ দ্বাৰা নিৰ্মাণ কৰা সকলো সম্পদৰ ওপৰত। আৰু বন্ধু বান্ধৱীসকল, নিশ্চয়কৈ গেছ চিলিণ্ডাৰো ইয়াৰ এফেক্ট কৰিব, আৰু গেছ চিলিণ্ডাৰৰ দাম বাঢ়িব 1 এপ্ৰিল তাৰিখৰ পৰা। আৰু বন্ধু বান্ধৱীসকল, আপডেটটো আপোনালোকৰ ওচৰলৈ আনিলোঁ। যদি ভিডিঅ'টো ভাল লাগিলে লাইক কৰি দিব, যদি মোৰ চেনেলটোত নতুনকৈ আহিছে তেন্তে ছাবস্ক্ৰাইব কৰি ল'ব। তেন্তে আজিলৈ ইমানেই, আকৌ এটি নতুন ভিডিঅ'ৰ সৈতে লগ পাম, বাই বাই।